কিন হুকুনি তোমাৰ ওপৰত প্ৰতিশোধ লবলৈ। আৰু আৰু ইমান চেষ্টা কি মোৰ অধলৈ জানো যাব পাৰে? আৰু ইমান মহান মহান পাপ এই বিশাল বসুমতীয়ে জানো সহ্য কৰিব পাৰিব? নোৱাৰে, কেতিয়াও নোৱাৰে। আৰু আৰু মোৰ আজন্মৰ সাধনাৰ সফলতাৰ ফল সদূৰত দুৰ্যোধন, সদূৰত তুমি ৰাজেশ্বৰ আৰু মই দীনহীন অন্নসেৱী। তুমি শত জীৱিত ভাতৃৰ জ্যেষ্ঠ আৰু মই শত প্ৰেতোত্মাসকলৰ কনিষ্ঠ পুত্ৰ। তোমাতেই মোতেই ইমান যে আপোন, অথচ তুমি আকৌ মোৰ মৰমৰ ভাগিন। আৰু বেছি পৰ নাই কিন্তু দিগন্ত দিগন্ত পাহাৰী লহ লহকৈ অগ্নি দেৱতা জ্বলি উঠিছে। ইয়াক নিবাৰণ কৰাৰ কাৰোৱেই সাধ্য নাই, দয়া নাই, ক্ষম নাই। দুৰ্যোধন, তুমি অতদিন ক'ত আছিলা? গোপন হৰে তুমি ক'ত আছিলা? বুজিলো মই, তুমি পতিৰ লগত খেলত বলিয়া হৈ আছিলা। আজি হঠাতে তোমাৰ আচৰিত আজি কি বুলি তোমাৰ ধৰ্মলৈ মনত পৰিলে দুৰ্যোধন? মোৰ সেই ৯৯টা ভাতৃ, জ্যেষ্ঠ ভাতৃক তুমি এমুঠি মাত্ৰ অন্নৰ বাবেই অন্ধকাৰাগাৰত তিল শাস্তি বিহি বধ কৰাৰ সময়ত তোমাৰ জানো ধৰ্মলৈ মনত নপৰিল? আজি ধৰ্ম লাগে, পুণ্য লাগে, সকলো লাগে। মোৰ ৯৯টা ভাতৃক তুমি মোৰ চকুৰ সন্মুখতেই শাস্তি বিহি বধ কৰিলা। আৰু সেই সময়ত মোৰ এই বুকুখন ভাগি ছিগি গৈছিল। দুৰ্যোধন, তুমি মোৰ পিতৃ দেৱতাৰ হাড়ৰ পৰা পাখতি বনাই সেই নিৰ্জু পাণ্ডৱসকলক তুমি বাসা খেলত বহুৱাই বাৰে বাৰে তুমি হৰুৱালা। আৰু ১২ বছৰ আকৌ দিলা তুমি বনবাস, আৰু লগতে দিলা তুমি ২ বছৰ আকৌ অজ্ঞাতবাস। কেতিয়াও তোমাৰ ধৰ্মলৈ মনত নপৰিল দুৰ্যোধন? আজি ধৰ্ম লাগে, পুণ্য লাগে তোমাৰ। আৰু তোমাৰ ভাতৃ, চেনেহৰ ভাতৃ দুঃশাসনে সেই অজস্ৰা দুৰ্পতিক বস্ত্ৰ হৰণ কৰি এই বিশাল ৰাজসভাৰ মাজত লজ্জিত কৰিলে। সেই দৃশ্য পিতামহ ভীষ্ম আৰু গুৰু চাৰ্য দ্ৰোণ কৰ্ণ সকলোৱে নিৰলে বহি হাঁহি তুমি চাই থাকিলা। তোমালোক অন্ধ আৰু অধিমাৰ, আৰু ঘিণ কৰো মই তোমালোকক, ঘিণ কৰো। দুৰ্যোধন, এতিয়াও তোমাৰ বিশ্বাস আছেই কৌৰৱত বিজয় পতাকা উৰাম, বিজয় পতাকা। তুমি অন্ধ আৰু উন্মাদ প্ৰলাপ। যিদিনাখনলৈকে তোমাৰ এই তেজৰ গাৰ তেজৰ পীৰ পিৰণি বিলাক থাকিব দুৰ্যোধন, সেইদিনাখনলৈকে তোমাৰ উন্মাদ থাকিব, উন্মাদ। আৰু যিদিনা টনটনীয়া শিৰবোৰ শগুনৰ ঠোঁটৰ দৰে ওলমি পৰিব, সেইদিনা উন্মাদ আৰু প্ৰলাপ ক'ত থাকিব দুৰ্যোধন, ক'ত থাকিব?
আৰু পিতা পিতা চাই থাকা তুমি স্বৰ্গৰ পৰা আজি তোমাৰ এই কনিষ্ঠ পুত্ৰই শত্ৰুৰ তেজেৰে হাত ৰাঙলী কৰিছো পিতা ৰাঙলী কৰিছো আৰু আৰু সেই ভাৰতৰ ৬১ ৰজা দুৰ্যোধনক মই ৰজা কৰি থোৱা নাই পিতা ৰজা কৰি থোৱা নাই এটা পথৰ সৰু ভিক্ষা দি কৰিলো পিতা তুমি আনন্দ কৰ শকুনি তই আনন্দ কৰ আৰু উৎসৱ কৰ মহা উৎসৱ কৰ আনন্দ কৰ আনন্দ কৰ আৰু কি হল